বিষয় বতদ্রবা আরক্ষী থানা ২০২২ চনৰ ২১ মে তারিখে বতদ্রবা আরক্ষী থানাত আরক্ষীর জিম্মাত এজন লোকর মৃত্যু হয়েছিল রহস্যজনকভাবে সফিকুল ইসলাম নামৰ এজন লোকৰ ৰহস্যজনকভাৱে মৃত্যু হৈছিল আৰক্ষীৰ জিম্মাত আৰু সেই ঘটনাৰ পিছতে বতদ্রবাৰ একাংশ উত্তেজিত লোকে বতদ্রবা আৰক্ষী থানাত আক্ৰমণ কৰিছিল আৰু আক্ৰমণ কৰাই নহয় বতদ্রবা আৰক্ষী থানাত অগ্নি সংযোগ কৰিছিল আৰু য'ত নেকি বতদ্রবা আৰক্ষী থানাৰ সেই সময়ত বহু গুৰুত্বপূৰ্ণ নথিপত্ৰ বহু অস্ত্ৰ-শস্ত্ৰ বহু কেইখন বাহন অগ্নিকাণ্ডত ভস্মীভূত হৈছিল আৰু যথেষ্ট ক্ষতি সাধন হৈছিল বতদ্রবা আৰক্ষী থানাৰ আৰু এই ঘটনাৰ পিছতে নগাঁও আৰক্ষী আৰু নগাঁও প্ৰশাসনে সফিকুল ইসলাম নামৰ সেই লোকজনৰ ঘৰত এভেকশন চলাই সেই ঘৰ উচ্ছেদ কৰি দিয়ে কেৱল সেই সফিকুল ইসলামৰ ঘৰেই নহয় খালনাবাৰীত থকা আন সাতটাকৈ ঘৰ উচ্ছেদ কৰিছিল নগাঁও প্ৰশাসন তথা নগাঁও আৰক্ষীয়ে এই ঘটনাই যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল সমগ্ৰ ৰাজ্যজুৰি যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল কাৰণ এজন লোকৰ মৃত্যু সফিকুল ইসলাম নামৰ এজন লোকৰ ৰহস্যজনকভাৱে মৃত্যু আৰু সেই মৃত্যুৰ ঘটনাৰ বাবে সেই বতদ্রবাৰ খালনাবাৰীৰ একাংশ লোকে উত্তেজিত হৈ এখন থানাত আক্ৰমণ কৰিছিল যিটো ঘটনা পূৰ্বে হয়তো অসমত কেতিয়াও হোৱা নাছিল এখন থানাত আক্ৰমণ কৰাই নহয় সেই থানাৰ সম্পত্তি বিনষ্ট কৰিছিল থানাত অগ্নি সংযোগ কৰিছিলে আৰু তাত য'ত নেকি গুৰুত্বপূৰ্ণ বহু নথিপত্ৰ ভস্মীভূত হৈছিলে অস্ত্ৰ-শস্ত্ৰৰ যিটো ভাণ্ডাৰ আছিলে অস্ত্ৰ-শস্ত্ৰ নষ্ট হৈছিলে আৰু কেইবাখনো বাহন জ্বলি ছাই হৈ গৈছিলে গতিকে সেই ঘটনাৰ পিছত যিহেতু এজনীয়া এখন তদন্ত কমিটি গঠন কৰি দিয়া হৈছিলে কাৰণ জুনাইদ খালিদ আহমেদ নামৰ এগৰাকী অধিবক্তাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী অধিবক্তাই গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁ পি আই এল কৰিছিল আৰু সেই পি আই এলৰ পিছত যিহেতু এই সমগ্ৰ ঘটনা তদন্ত কৰিবৰ বাবে এজনীয়া তদন্ত কমিটি গঠন কৰি দিয়া হৈছিল আৰু সেই তদন্ত কমিটিয়ে সেই সময়ৰ তদানীন্তন নগাঁৱৰ এছ পি লীনা দলে সহ 17 গৰাকী আৰক্ষী বিষয়াক তেওঁলোকক সোধপোছ কৰিবৰ বাবে তেওঁলোকক জনতা ভৱনলৈ মাতি অনা হৈছে আৰু আজি 12 অক্টোবৰৰ দিনটোত তদানীন্তন নগাঁৱৰ এছ পি লীনা দলে সহ 17 গৰাকী আৰক্ষী বিষয়া মই নামকেইটা কৈ দিব বিচাৰিছোঁ আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা নিৰূপম হাজৰিকা ডি এছ পি ত্ৰিদীপ প্ৰতিম কুংবাং দীপ্তি মালী দুৰ্লভ চন্দ্ৰ দাস কলিয়াবৰৰ তদানীন্তন এছ ডি পি অ' মৃন্ময় দাসসহ এই 17 গৰাকী আৰক্ষী বিষয়াক যিহেতু সেই যি এজনীয়া বিচাৰপীঠ এজনীয়া তদন্ত কমিটি আছিল সেই তদন্ত কমিটিলৈ মতা হৈছে আৰু এই তদন্ত কমিটি অবিনাশ পি দাস যোশী অতিৰিক্ত মুখ্য সচিব অবিনাশ পি দাস যোশী অতিৰিক্ত মুখ্য সচিব আৰু সেই অতিৰিক্ত মুখ্য সচিবগৰাকীৰ সেই যি এজনীয়া যি তদন্ত কমিটি সেই তদন্ত কমিটিৰ সন্মুখত আজি নগাঁৱৰ সেই সময়ৰ তদানীন্তন এছ পি লীনা দলে সহ 17 গৰাকী আৰক্ষী বিষয়াই আজি উপস্থিত হৈ 12 অক্টোবৰৰ দিনটোত উপস্থিত হৈ জনতা ভৱনৰ চি এম ব্লকৰ যি সভাকক্ষ আছে সেই সভাকক্ষত তেওঁলোকে অবিনাশ পি দাস যোশীৰ সন্মুখত তেওঁলোকে সেই সমগ্ৰ ঘটনা তেওঁলোকে ক'ব লগা হৈছে কাৰণ তেওঁলোকে জনাব লগা হৈছে যে কি কাৰণত সফিকুল ইসলামৰ প্ৰথম কথা যে কি কাৰণত সফিকুল ইসলামৰ আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল কেনেকৈ মৃত্যু হৈছিল কি ৰহস্য আছিল সেই মৃত্যুৰ কাৰণ কি আছিল তাৰ সেই কথা বৰ্ণনা কৰিব লগা হৈছে আৰক্ষীয়ে এটা কথা প্ৰশ্ন উত্থাপন হৈছে যে সেই সফিকুল ইসলামৰ মৃত্যুৰ ৰহস্য আৰু সফিকুল ইসলামৰ ঘৰ তাৰ লগতে আন 7টাকৈ ঘৰ উচ্ছেদ কৰি বিপদত পৰিব নেকি নগাঁও প্ৰশাসন তথা নগাঁও আৰক্ষী সেয়াহে এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন